কবিতাৰ শিৰোনাম জ্ঞানৰ বন্তি জ্বলাই ৰাখিম। হে ভাৰতীয় যুৱক, জ্ঞান, বিজ্ঞান আৰু মানৱতাৰ পূজাৰী, সংকীৰ্ণ আৰু তুচ্ছ লক্ষ্য এক অপৰাধ। মোৰ স্বপ্ন মহান, মই শ্ৰম কৰিম। মোৰ দেশ মহান হওক, বিত্তশালী হওক, গুণৰ আকৰ হওক। এই প্ৰেৰণাৰ ভাৱ অমূল্য, এই ধৰাৰ ওপৰত কিম্বা তলত, ক'ৰবাত নহয় ক'ৰবাত বন্তি এগছি জ্বলাই ৰাখিম, যাৰ আলোকৰে মোৰ দেশ মহান হ'ব। কথা APJ আব্দুল কালাম। ধন্যবাদ।